Hello guys, good morning. Welcome back to my YouTube channel. Aji ami goi asu Kopili picnic spot Rani. Aji apnalokok notun eta place dekham boli bhabisu aji. To sai thakok. Aji ami apnalokok sampurna view apnalokok dekhai dim. To sabo paribo. So guys, mor logot jabo mor friend Moniruz. Hi. Moniruz, kene lagi ase? Moza. To tate kene ko hobo aji? Bhal lagibo sab sai thakibo. Ha. To ami dui jon ei scooty jam. মোর বসন্তি সব পারিছে এন্টার তো এইখানেই হল মোর বসন্তি তো এইখানক লৈ যাম মই তো গাইস আমার যাত্রা স্টার্ট হল আর এতে আমি গই আছো সো গাইস আমি আহি বাইগুলো মঙ্গলদৈ আর এতে আমি গই আছো বাইহাটার পিনে So guys, আমি এতিয়া দৰং ডিষ্ট্ৰিক্টৰ পৰা কামৰূপ ডিষ্ট্ৰিক্টত এন্টাৰ কৰি আছো এইখনে হল দৰং আৰু কামৰূপ ডিষ্ট্ৰিক্টৰ বৰ্ডাৰ So guys, আমি 52 কিলোমিটাৰ ডিষ্টেন্স কভাৰ কৰিলো আৰু আমি আহি পাই গলো বাইহাটা চাৰিআলি তো সব পাৰিছে আমি আছো এতিয়া বৰ্তমান বাইহাটাত আৰু আমি প্ৰায় 45 কিলোমিটাৰ মান ডিষ্টেন্স কভাৰ কৰিলে আমি পাই যাম ৰানী তো এতিয়া আমি যাব লাগে ইয়াতে দেৰি নকৰি আমি এতিয়া আৰু আগবাঢ়ি যাওঁ তো বলক So guys, আমি পাই গলো টোল প্লাস আৰু এতিয়া আমি গৈ আছো জালুকবাৰী পিনে So guys, আমি এতিয়া আজাৰা পৰা ভিতৰ পিনে সোমাই আহি আছো ৰানীৰ পিনে গৈ আছো এতিয়া ফাইনালি গাইজ আমি এতিয়া কপিলি ওয়েলকাম গেট বুলি পাই গলো আৰু এতিয়া ভিতৰত গৈ আছো So guys, how far is our car? Even there, we go. Today, the car is on the auto slowdown. Because boy, that mechanic is not. So, inside, the car is not. So, auto slowdown. I am here. The car is on slowdown. So, our I go to there. I am here. So, I am here. My speed is on there. We go. How far is it? বসন্তি একদম গাড়ি দুটি গল তো গাই সক তাই বল দে স্কুটির উপর স্কুটি এক অটোর উপর So guys, আমি এতিয়া রানির ভিউ পয়েন্ট চাব গৈ আছো এটা ভিউ পয়েন্ট আছে এটা ইফালে আমি ওপৰত গৈ আছো তাও ওপৰত দি আছে বলক So guys, আমি বহুত ওপৰত উঠি আহিলোঁ আৰু ওপৰত উঠিব লাগিব মনিৰোজ মনিৰোজ একদম আগুৰি গৈছে চ' ব'লক চাওঁ ওপৰত কি আছে আহ যাওঁ
চাওক আমি কিমান ওপৰত আহিলোঁ। চাওক গাইজ আমি কিমান ওপৰত উঠি আহিছোঁ, ৱাহ একদম পাহাৰৰ টপত আহিছোঁ আমি। এই চাব পাৰিছে চাইকেল দা উঠি আহি আছে, তামাম ভাগৰি গৈছোঁ আমি, আমি দুইটাই আহিছোঁ। চ' গাইজ আমি আৰু ওপৰত যাব নোৱাৰিলোঁ, টাইমো বহুত হৈ গ'ল, আমি ঘৰতো যাব লাগে, গাওঁতে গাওঁতে প্ৰায় 3-4 ঘণ্টা টাইম লাগি যায়, সেইকাৰণে আমি ওপৰত নগ'লোঁ আৰু। তো আমি ইয়াৰ পৰাই আকৌ ঘূৰি গৈ আছোঁ, বহুত ওপৰত উঠি আহিছোঁ, তথাপি আমি ভিউ পইণ্টটো পোৱা নাই, তাৰ কাৰণে চৰি আপোনালোকক দেখাব নোৱাৰিলোঁ ভিউ পইণ্টটো। চ' ইয়াৰ পৰাই চাওক ভিউটো। চ' গাইজ আমি এতিয়া ওপৰৰ পৰা তলত নামি আহিলোঁ আৰু ইয়াতে ভিউটো চাওক না কেনেকুৱা মজাৰ ভিউ পাওঁ। চ' গাইজ চাব পাৰিছে ইয়াতে কিমান মানুহ আহিছে পিকনিক খাব, চাব পাৰিছে। চ' গাইজ আমাৰ ঘূৰা ফিৰা হৈ গ'ল, এতিয়া আমি গৈ আছোঁ ঘৰৰ পিনে। চ' গাইজ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু চেনেলটোত যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো সম্পূৰ্ণ দেখাৰ বাবে থেংকছ। চ' জলদি লগ পাম নেক্সট ব্লগত, টাটা বাই বাই।